सब्सक्राइब करक अखल द आसामिस किचन चैनल तो बेल आइकन तो प्रेस करक लेटेस्ट भिडिओ नोटिफिकेशन पुन प्रथमे पाबोलै नमस्कार मोरा खलले आपनालुक सकलके पुनरबार स्वागतम जनाय आजि रेसिपि भिडिओ तो आरम्भ करिबोले लैछु आजि आपनालुकर उसरलै सेवर एटा खुबै टेस्टी रेसिपि लै आहिछु आमी साधारण भाबे बनुवा सेवयखिनिरो खुवात कि दरे दुगुने बहाबो पारि तारे एटा टिप्स लै आजि रेसिपि भिडिओ तो आरम्भ करिबोलुकसन सेवई बनाबर कारणे एया अलप मोर रोस्टेड सेवई लई लैछु रोस्टेड सेवई नलयो नॉर्मल सेवई तो लबो परा जाय आरो सेवई खिनि एया अलप मिहि मिहि कय भांगी लैछु एटिया केसत ससपेन एटा बहाय दिसु आरो ससपेन तो गरम होवा दिसु एया घिउ मा गरु घिउ दिसु एया इमान खिनि घिउ दिलु एटिया इयात जेखिनि रोस्टेड सेवई आसे हेखिनि दि दिसु आरो फ्लेम तो एकेबारे लोट राखिसु एखिनि एटा अकनमान समय भाजिलो आधा मिनट मान समय भाजिले हबो जदि नॉर्मल सेवई तो लय तेतिया हे सेवई खिनि ए धरनेरे गोल्डन ब्राउन हुआ लयके भाजि थाकिबो लागिबो जेहेतु एखिनि आगते रोस्टेड गटिके अकन मान समय भाजिलेय हबो एया एकेबारे लो फ्लेमत घिउत भाजि आसु आरो एया भाजि होय गल एटा इयात आमी जोग मते गाखिर दि दिम जिमानखिनि सेवई लुवा जाय हे अनुसारि गाखिर तो दिले हय मय इयात प्राय 3 कप मान दिम आरो जदि दरकार हय आको दिम এয়া ইমানখিনি গাখীৰ দিলোঁ এতিয়া অকণমান লৰাই দিম লৰাই পেলাই গাখীৰৰ জোখটো চাম যদি দৰকাৰ হয় আকৌ দিম চেৱৰ জোখ অনুসৰি গাখীৰটো ব্যৱহাৰ কৰিলে হ'ব মই ইয়াত আৰু অকণমান গাখীৰ দিম এতিয়া এয়া আৰু অলপ গাখীৰ দিলোঁ চেৱৰ জোখমতে গাখীৰটো ব্যৱহাৰ কৰিলে হয় এতিয়া ভালকৈ লৰাই দিছোঁ চেৱৈখিনি গাখীৰৰ লগত মিহলাই পেলাই এটা মিডিয়াম ফ্লেমত উতলিবলৈ দিব লাগিব খালি নৰ্মেল সেৱই হলে সেৱইটো গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'ব লাগিব তাৰপিছত গাখীৰটো দিব লাগিব আৰু এটা গাখীৰখিনি উতলি আহিব ধৰোঁতে ইয়াত ডাঙৰ চাইজৰ এটা ইলাচি খুন্দি পেলাই দি দিছোঁ গোটা ইলাচিৰ সলনি ইলাচিৰ গুড়িও দিব পাৰি মই গোটা ইলাচিটো লৈছোঁ এইটোত গোন্ধটো অলপ বেছিকৈ আহে এতিয়া আটাইখিনি ভালকৈ লৰাই থাকিম মিডিয়াম ফ্লেমতে সেৱৈখিনি সিজালৈকে লৰাই থাকিব লাগিব ভালদৰে আৰু যদি প্ৰয়োজন হয় আৰু অলপ গাখীৰ দিম আৰু এয়া সেৱৈখিনি 50% সিজি গ'ল এতিয়া মই ইয়াত এয়া কেইটামান খিচমিচ ধুই পেলাই দিছোঁ খিচমিচৰ সলনি বেলেগ ড্ৰাই ফ্ৰুটছো দিব পাৰে মই অকল খিচমিচ দিছোঁ এতিয়া আকৌ ভালকৈ লৰাই দিছোঁ আটাইখিনি আৰু এয়া সেৱৈখিনি ভালকৈ সিজি অহাৰ পিছত এতিয়া মই চেনি ব্যৱহাৰ কৰিম সেৱৈখিনি সম্পূৰ্ণকৈ সিজাৰ পিছত চেনি দিব লাগে মই ইয়াত 3 চামচ চেনি দিম মিঠাটো নিজৰ জোখ অনুসৰি দিলেই হয় 3 চামচ চেনি দিয়াৰ পিছত ভালকৈ লৰাই দিছোঁ যাতে চেনিখিনি গলি যায় আৰু মই ইয়াত আৰু অকণমান গাখীৰ যোগ কৰিছিলোঁ যিখিনি ভিডিঅ'ত দেখুৱাবলৈ ৰখি গ'ল সেৱৈখিনি লৰাই থাকোঁতে গম পোৱা যায় সেই জোখ অনুসৰি মই আৰু অলপ গৰম গাখীৰ ব্যৱহাৰ কৰিছিলোঁ মানে আৰু আধা কাপমান দিছিলোঁ আৰু মই গাখীৰখিনি উতলাই পেলাই দিছিলোঁ ঠাণ্ডা গাখীৰ দিয়া নাই উতলাই পেলাই গৰম গাখীৰ দিছোঁ এয়া ভালকৈ লৰাই দিলোঁ চেনিখিনি গলি আহিলে যিহেতু চেৱৈখিনি আগতেই সিজি আছে গতিকে মই ইমানটো জোখতে ৰাখিম আৰু এতিয়াহে মই চেৱৈখিনিৰ সোৱাদ দুগুণে বহুৱাৰ মেইন বস্তুটো যোগ কৰিম এতিয়া এটা বাতি লৈ লৈছোঁ আৰু পাউডাৰ গাখীৰৰ এটা 5 টকীয়া আমূলৰ পেকেট লৈ লৈছোঁ এতিয়া পাউডাৰ গাখীৰখিনি বাতি এটাত উলিয়াই লৈছোঁ গোটেই পেকেটটো চেৱৰ জোখ অনুসৰি পেকেটটো ডাঙৰ সৰু ল'ব এতিয়া এই পাউডাৰ গাখীৰখিনিত 3 চামচমান এয়া গাখীৰ দিছোঁ গৰু গাখীৰ এতিয়া ভালকৈ এইখিনি অকণমান পেষ্টৰ নিচিনাকৈ বনাব লাগিব এই ভালকৈ লৰাই দিছোঁ ভালকৈ লৰাই মিক্স কৰি দিছোঁ যাতে অকণমান থপথপীয়া পেষ্ট টাইপৰ নিচিনা হয় আৰু এইটো বস্তুৱেই হ'ল এই সাধাৰণভাৱে বনোৱা চেৱৰিখিনিৰ টেষ্ট দুগুণে বঢ়োৱাৰ মেইন বস্তু আৰু এয়া গেছৰ পৰা চেৱৰিখিনি নমাই আকৌ এবাৰ লৰাই দিলোঁ মই ইমানটো জোখৰ ৰাখিছোঁ টান ঢিলাটো নিজৰ জোখ অনুসৰি কৰিলে হ'ল এতিয়া মই ইয়াত বেলেগকৈ বাতি এটা চেৱৈখিনি উলিয়াই ল'ম যদি ইয়াতকৈ ঢিলা ৰাখিলে ভাল পায় তেনেহ'লে গাখীৰ আৰু অলপ বেছিকৈ দিব মই ইমানটো জোখতে ৰাখিছোঁ এয়া আটাইখিনি চেৱৈ উলিয়াই ল'লোঁ এতিয়া এই সাধাৰণভাৱে বনোৱা চেৱৈখিনিত এয়া আমূলৰ যিখিনি মিক্স কৰি পেষ্ট নিচিনা বনাই ৰাখিছিলোঁ এইখিনি এতিয়া ওপৰত দি দিম এয়া এই ধৰণেৰে দি দিম সেইকাৰণে মই চেৱৰ জোখটো অকণমান ডাঠ নিচিনা কৰি ৰাখিছোঁ কাৰণ এইখিনি দিলে চেৱৈখিনি আৰু অলপ ঢিলা হৈ যায়গৈ
এয়া ওপৰত ধুনীয়াকৈ পাউডাৰ গাখীৰৰ পেষ্টখিনি দি দিছোঁ। এই ধৰণেৰে দিলে সাধাৰণভাৱে বনোৱা চেৱৰখিনিৰো সোৱাদ ইমানেই বাঢ়ি যায় যে এবাৰ খালে আকৌ খাবলৈ মন যায়। আটাইখিনি পাউডাৰ গাখীৰৰ পেষ্ট ওপৰত দি দিয়াৰ পিছত খোৱাৰ সময়ত গোটেই চেৱৰখিনি মিক্স কৰি ল'ব লাগিব। আৰু একেবাৰে শেষত মই ওপৰত অলপ খিচমিচ দিছোঁ। খিচমিচৰ লগতে বেলেগ বেলেগ ড্ৰাই ফ্ৰুটছো দিব পৰা যায়। আৰু এয়া আমাৰ সাধাৰণভাৱে বনোৱা চেৱৈখিনিও কিমান সোৱাদ লগা হৈ পৰিছে দেখিছেনে? এই ধৰণেৰে সাধাৰণভাৱে চেৱৈ বনায়ো পাউডাৰ গাখীৰৰ পেষ্টখিনি ব্যৱহাৰ কৰি খুব সোৱাদ লগা কৰিব পাৰি। এই ধৰণেৰে মই দিয়া টিপছটো আপোনালোকে যদি কেতিয়াও ব্যৱহাৰ কৰি পোৱা নাই তেনেহ'লে এবাৰ ব্যৱহাৰ কৰি চাবচোন, বহুত সোৱাদ লগা হয় খাবলৈ। গতিকে এইটোৱে আছিল আজিৰ চেৱৰ এটা টেষ্টি ৰেচিপি। আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন, আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটোত নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।